নমস্কার, মই লক্ষী বৰা। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। কালি যে ছোৱালী আনিব গৈছিলোঁ, পৰহি গৈছিলোঁ, আজি আছে ৰিচেপশ্যন, তাকে যাবলৈ ওলাইছোঁ। আৰু ইয়াত এতিয়া মই ওলাই কৰি ল'লোঁ, কেনেকুৱা লাগিছে জানো। আৰু এতিয়া বিয়া ঘৰতে লগ পাওঁ, গৈ লওঁ, অকণমান দূৰ স্কুটি লৈয়ে যাম, অকণমান দেৰিকৈ গধূলি গধূলি যাম বুলি কৈছে। আৰু ভিডিঅ'টো চাই যাব। আলহী এতিয়া বিয়া ঘৰত ভিডিঅ' কৰিছোঁ। তুলি দিছো ভালকে বুলি আছো। সিহঁতি ভাত খাই খাই আহি একদম ষ্টাইল মাৰি বেলেগ আহিছে আৰু বিয়া হ'বলৈ। সিহঁতো ওলাইছে আকৌ, মই কৰি আছো আৰু ন, ফোনো মই ক'লে এইজনী ধুনীয়া হৈছে।
Kami dari kau.